हेलो एवरीवन, मैं कुंतला आपनलोर मजलै पुनर आगलो आज आपलोल एक भिडिओ देखने पा अभिनेता अभिनेत्री कंठशिल्पी सकर नतुन आपडेट निजर निजर सोशल मीडिया हेंडल्स शेयर करिसे और आपल चेनेल जरिए चाल भिडिओ आरम्भ कर आगते आपलक विचार जिस नतुनक चेनेल चाहिए प्लीज आपनलोके सबस्क्राइब करिबो एने धरणर भिडिओ आपनलोके एई चेनेलटुत पाई थाकिबो फ्रेंड्स तेंते एतिया भिडिओटुर माजलै आमी आगबढ़ु प्रथमते आनिसु आपनलोकर मरमर आदरर हुकन्या बरुवा मरमी उपसिब काहते थाकि कोलामे घेआबरिब आकाशर जुनानी আপোনালোকৰ মাজলৈ সৌৰভী দাস আৰু তেওঁৰ ফ্ৰেণ্ড সৌৰভ হাজৰিকা ঝুমি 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 চালো তোমাকে দেখা পালো ধুনীয়াকৈ হাঁহি পিতে পমিয়ে গলো এইবাৰ আপোনালোকে দেখিবলৈ পাব অভিনেতা কিশোৰ দাসক শ্যামলী বৰঠাকুৰৰ হৈতে দেখিবলৈ পাব নেদেখা ভগন ধাৰাবাহিকৰ সুব্রত দেউৰী আৰু জুনু নাথক দূৰ দূৰ কপি বুকু লাগে কি কৰো ন কৰো তুমি চালে দুসো কোলে ভিনা জতে মোৰ ঝুমি ঝুমি এয়া কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালী এটা ধুনীয়া ফটোশ্বুটেৰে তেওঁ সকলোকে হিয়া ভৰা উলগ জনাইছে লক্ষী পূজাৰ এয়া নৃত্যশিল্পী চুমি বৰা ডিব্ৰুগড়ৰ ফুটিয়া মাৰ্কেটত কণ্ঠশিল্পী দীপলীনা ডেকাই তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছত লিখিছে এয়া কোষ্টাৰাজবংশী ট্ৰেডিশ্যনেল ড্ৰেছ আৰু তেওঁ লক্ষী পূজাৰ বাবে কেনেদৰে সাজু হৈছে তাৰ এটা ফটোশ্বুট মই আপোনালোকৰ বাবে আগবঢ়ালোঁ এয়া অভিনেত্ৰী দেৱলীনা ভট্টাচাৰ্য তেওঁ পৰিয়ালৰ সৈতে এটা ফটোশ্বুট কৰিছে তেওঁৰ ফেমিলি এয়া মৰমে উপসিব কাহতে থাকি।